নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোনৰ কিটচেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালে। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। ভিডিঅ'টো মই আজি ৰাতিপুৱাৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। এতিয়া সময় পুৱা 5 বাজিছে। সদায় যোৱাৰ দৰে আজিও মই যোগাসন কৰিবলৈ ওলাইছোঁ। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া আহি আহি আমি যোগাসন কৰা কেন্দ্ৰটো পালোহি। সকলোৱে যোগাসন কৰিয়ে আছে। যোগাসন কৰি এতিয়া আমি ঘৰলৈ আহি আছোঁ। এয়া আহি আহি ঘৰ পালোহি। যিহেতু ৰাতিপুৱাই হৈ আছে, সেয়েহে এতিয়া ঘৰুৱা কামখিনি কৰি লওঁ। আৰু আজি মই এফালে ফুৰিবলৈ যোৱা কথা আছে, ভাবিছোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব। এয়া আজি আমি অকণমান ফুৰিবলৈ আহিছোঁ আৰু মই ভাবিলোঁ ভিডিঅ' এটা বনাই আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ। মই ক'ত যাম, কি কৰিম আপোনালোকক দেখুৱাই যাম। আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই যাব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। আহি আহি আমি এতিয়া লখিমপুৰৰ ৰঙানদী দলঙৰ ওপৰত উঠিছোঁহি। কেইদিনমানৰ আগত এই ৰঙানদীত পানী বহুত বেছি আছিল আৰু এতিয়া বতৰ ভাল হৈছে, পানীও কমি আহিছে। আজি বহুত দিনৰ মূৰত বতৰ বহুত ফৰকাল, সেইবাবে ৰাস্তাৰ সেউজীয়া পৰিৱেশবোৰো আপোনালোকক দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। এয়া আহি আহি আমি লালুক পাৰ হৈ আহিলোঁ। আজি বতৰটো বহুত ৰ'দ দিছে, বহুত দিনৰ অন্তত আজি ৰ'দ দিছে। বহুত দিন বৰষুণ দিয়ে গ'ল আৰু সেইবাবে আজি গৰমটো বেছিকৈ অনুভৱ হৈছে। নাও বৈচা পাৰ হৈ আমি বিহপুৰীয়া ৰাস্তাত আহি আছোঁ, কিন্তু আমি বিহপুৰীয়া নাপাওঁগৈ, বঙালমৰা হৈ মোৰ ডাঙৰ বাইদেউ ঘৰলৈ সোমাই যাম। বন্ধু বান্ধৱীসকল, আজি মই আহিছিলোঁ মোৰ ডাঙৰ বাইদেউ ঘৰলৈ। ডাঙৰ বাইদেউৰ ভিডিঅ' মই আপোনালোকক দেখুৱাইছোঁ আগতে। বাইদেউৰ লগত মই ফুৰিবলৈ গৈছিলোঁ আৰু আজি মই এয়া ডাঙৰ বাইদেউ ঘৰলৈ আহিলোঁ। আহি এয়া বাইদেউ ঘৰ পালোহি। ঘৰখন আপোনালোকক দেখুৱাই দিছোঁ, বাহিৰৰ পৰা দেখুৱাই দিছোঁ এপাক। এয়া ধুনীয়াকৈ ফুল ফুলি আছে, এয়া চাওক। এয়া মোৰ বাইদেউৰ নাতি হয়, এয়া মোৰ ডাঙৰ ভাগিনৰ ছোৱালী আৰু এয়া মাজু ভাগিনৰ ল'ৰা। এয়া নমস্কাৰ দিয়া আকৌ। নমস্কাৰ। আপুনি আইতা ভিডিঅ'টো চাব বহুত ভাল, ময়ো চাইছোঁ আৰু ছাবস্ক্রাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। থেংক ইউ। তাই মোৰ ভিডিঅ' চাই খুব ভাল পায় আৰু এই মাইনাটোও ভাল পায় ন, তুমিও ভাল পোৱা হয় ন মাহী আইতা? অঁ, মই 2টা বজাতে উঠোঁ। অঁ, 2টা বজাতে উঠা? অঁ, আইতাক মাতো। অঁ, আইতাক মাতি গাত এয়া মোৰ বাইদেউৰ মাজু বোৱাৰী আৰু এইজনী ডাঙৰ বোৱাৰী আৰু এয়া বাইদেউ। বাইদেউক আপোনালোকক মই আগতে দেখুৱাইছোঁহে। এয়া অকণমানিটো মাজু বোৱাৰীজনীৰ ল'ৰা আৰু এয়া ভিনদেউ আৰু এয়া অকণমানি মাইনাজনী ডাঙৰ ভাগিনৰ ছোৱালী। আজি আমি বাইদেউৰ ঘৰত ফুৰিবলৈ আহিছিলোঁ, সেয়েহে ভাবিলোঁ ভিডিঅ' এটা কৰি শ্বেয়াৰ কৰোঁ আৰু সকলোকে আপোনালোকৰ আগত চিনাকিও কৰি দিওঁ। বাইদেউৰ ল'ৰা 4টা আৰু বোৱাৰীও 4জনী আৰু নাতিও আৰু 2টা আছে। সকলো নিজৰ নিজৰ কৰ্মস্থানত ব্যস্ত হৈ আছে, সেয়েহে যিসকলক মই এতিয়া ঘৰতে পালোঁ তেওঁলোককে আপোনালোকৰ আগত দেখুৱালোঁ। ভিনদেউ শিক্ষক আছিল, খোৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ তেখেত অধ্যক্ষ আছিল। 2003 চনত তেখেতে অৱসৰ গ্ৰহণ কৰিছিল। 1998 চনত ভিনদেউ অসম মাধ্যমিক শিক্ষক কৰ্মচাৰী সন্থাৰ সভাপতিৰূপে নিৰ্বাচিত হৈছিল। এইখিনি হ'ল ভিনদেউৰ চাকৰি জীৱনত বিভিন্ন সামাজিক অনুষ্ঠানবিলাকত উঠোৱা ফটো। এইখিনি সুন্দৰকৈ বন্ধাই থৈছে। এইখিনি বহুতখিনি, কিন্তু মই গোটেইখিনি এখন এখনকৈ আপোনালোকক দেখুওৱা নাই, যিহেতু সময় বহুত লাগিব, সেয়েহে পাছত কেতিয়াবা সময় পালে গোটেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম।
এতিয়াও তেখেত বিভিন্ন অনুষ্ঠানবিলাকৰ লগত জড়িত আছে আৰু এইখন কিতাপ তেখেতে লিখা আমাক সিদিনা দি পঠিয়াইছিলে তেখেতে আগতে আৰু কিতাপ লিখিছিলে সেয়া মই এতিয়া আপোনালোকক দেখুৱাব পৰা নাই পাছত সময় পালে দেখুৱাম বিভিন্ন আলোচনীবিলাকত প্ৰবন্ধ পাতিবিলাক ভিন্দু এতিয়াও লিখা মেলা কৰি থাকে ঘৰৰ বাহিৰত এজোপা অশোক ফুল খুব সুন্দৰকৈ ফুলিছে লগতে এজোপা দুটা কালাৰৰ জবা ফুল আৰু এইজোপা মুচুণ্ডাজোপাও খুব সুন্দৰকৈ ফুলিছে এয়া বাইদেউ ঘৰত জিকা খেতি কৰিছে খেতিবোৰ বহুত ভাল হয় মাটিটো খুব সাৰুৱা এয়া বহুত বেছিকৈ কৰিছে আকৌ অকণমান ভিডিঅ' ক্লিপো আপোনালোকক দেখুৱালোঁ এয়া হালধি খেতি চাই দিয়া একো নহয় এই কোনে কৰিছে খেতি লগাহে নাই সব ফুলিছে না এটা লাগিব একেলগে লাগিব সব এয়া আমার নাতিনীজনীয়ে খুব সুন্দরকৈ বিহু নাচে আৰু আপোনালোককো অকণমান নাচি দেখুৱাইছে তাই একো বাজনা নোহোৱাকৈ ইমান সুন্দরকৈ নাচিছে চাওকচোন এইখিনিতে আপোনালোকক এটা কথা কওঁ যে যিসকলে মোৰ এই ভিডিঅ' নতুনকৈ চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব তেতিয়া আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু মই দিয়া নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব এতিয়া এয়া আমাৰ নাতিটোৱে চাইকেলখন বাহিৰলৈ উলিয়াই আনিছে আৰু আপোনালোকক চাইকেল চলাই দেখুৱাব দিনটো এনেদৰে বহুত ফূৰ্তিৰে কটাই এতিয়া আমি ঘৰলৈ বুলি যাবলৈ ওলাইছোঁ এয়া বাইদেউ ঘৰৰ পৰা এতিয়া আমি ঘৰলৈ আহি আছোঁ এতিয়া সময় 6টা বাজিছে দিন দীঘল কাৰণে আন্ধাৰ হোৱা নাই আমি ঘৰ পাওঁতে আন্ধাৰেই হ'ব পথাৰবিলাক পুনৰ সেউজীয়া হ'বলৈ ধৰিছে তাকো আপোনালোকক অকণমান দেখুৱাই দিলোঁ আহি থাকোঁতে আন্ধাৰ হ'ল সেয়েহে বাটত মই ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু আহি আহি এতিয়া আমি ঘৰ পালোহি ভিডিঅ'টো আজিলৈ ইমানতে সামৰিবলৈ বিচাৰিছোঁ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।